নিউজ এইটিন অসম নৰ্থ ইষ্টৰ এই ডিজিটেল পেজলৈ মই দিবাকৰ দাসে স্বাগতম জনাইছোঁ আৰু দেখা গৈছে বিগত প্ৰায় এমাহ দুমাহ ধৰি কলিয়াবৰ এটা অঞ্চলত বাঘে সন্ত্ৰাস চলাই আছে বিশেষকৈ নাম কামাখ্যা কামাখ্যা গাঁও সোণাৰী গাঁও এই লগতে কলিয়াবৰ চাব এই অঞ্চলটোত দু কেইবাটাও ঢেকীয়াপটীয়া বাঘে বিচৰণ কৰি আছে আৰু কালি নিশা নাম কামাখ্যা গাঁৱৰ এঘৰ লোকৰ পাছফালে বাঘ প্ৰত্যক্ষ কৰিছিল আৰু মই দেখুৱাইছোঁ সেই স্থান এই যি স্থান এই স্থানতে কালি নিশা বাঘ আহিছিল যিহেতু এইখন ঘৰৰ মানুহে পাছফালে কাম কৰি থকা অৱস্থাতে এই যিটো কুকুৰাৰ গঁড়াল আছে গঁড়ালটোৰ কাষতে কিন্তু ঢেকীয়া এটা ঢেকীয়া পটিয়াই ৰৈ আছিলে আৰু তাৰপিছত টৰ্চ মাৰি দিয়াৰ পিছত বাঘটোৱে কিন্তু কিছু চোঁচালৈ আহিছিল যদিও পৰৱৰ্তী সময়ত ফটকা ফটোৱাৰ পিছত বাঘটো পুনৰ হাবিৰ মাজলৈ সোমাই যায় আৰু যিগৰাকী এই ইয়াৰ ঘৰৰ এগৰাকী লোক আছে সদস্য আছে তেওঁ বাঘটো প্ৰথমে দেখিছিল তুমি কেনেকৈ দেখিছিলা বাঘটো হয় নিশা আপোনাৰ চাৰে আঠমান বজাত মই পঢ়ি আছিলোঁ কুকুৰে বিৰাট ভুকি আছিলে ভোকাৰ লগে লগে ওলাই আহি দেখিছোঁ দৰাখন খুলি দেখিছোঁ বাঘটো আমাৰ ফালে আহি আছে তাৰপিছত অহাৰ লগে লগে আৰু টৰ্চ মাৰিলোঁ টৰ্চ মাৰ লগে লগে বাঘটো আপোনাৰ যিটো আমাৰ গঁৰাল গঁড়ালৰ সোঁ চাইডে সোঁ চাইডে আপোনাৰ জাপ মাৰি দিলে জাপ মাৰি দিয়াৰ লগে লগে দেউতাহঁতে আমাৰ ফটকা চতকা ফুটালে পতকা ফুটোৱাৰ লগে লগে সেইফালৰ দাদাহঁতে দাদাহঁতে খুড়াহঁতে চবেই চিঞৰ বাখৰ কৰিলে তাৰপিছত আমাৰ দাদাই বন বিভাগত ফোন কৰিলে তাৰপিছত সিহঁতো আহিলে সিহঁতো আহি পালে ক'ত ক'ত আছে কিবা কি সেয়া চাইছে টচ চচ মাৰি তাৰপাছত আপোনাৰ আমাৰ বিদ্যালয় পৰাই পাৰ হয় এতিয়া বিদ্যালয় অসুবিধাই হয় এইটো স্কুলত নহাই হৈছে মাকহঁতে নপঠিয়াই বা এইকেইদিনত ইহঁতৰ বিদ্যালয়ৰ চাইডেৰে কাষেদি গৈছে মানুহৰ গৰু ছাগলী হয় একফালৰ পৰা খাই গৈছে আৰু অঁ নিশ্চয়কৈ এই যিটো স্থান নাম কামাখ্যা গাঁও নাম কামাখ্যা গাঁও এই অঞ্চলটোত দীৰ্ঘদিন ধৰি সন্ত্ৰাস চলাই আছে ঢেকীয়া পটীয়া বাঘ বন বিভাগে কোৱা মতে তিনিটা ঢেকীয়া পতীয়া বাঘ আছে কিন্তু চাহ বাগিচাত কৰ্মৰত শ্ৰমিকে কয় চাৰিটা বাঘ একেলগে দেখিছে কিন্তু কেইটা বাঘ আছে এই অঞ্চলটোত তাৰ কোনো নিশ্চিত তথ্য নাই বন বিভাগৰ হাতত আৰু বন বিভাগে বাঘ কৰায়ত্ব কৰিবলৈ বিভিন্ন পন্থা অৱলম্বন কৰিছে তিনিবাৰকৈ তিনিটা স্থানত পিঞ্জিৰা স্থাপন কৰিলে তাৰপিছত তেওঁলোকে বিভিন্ন চাহ বাগিচা বিভিন্ন স্থানত আৰু লগতে দাঁতিয়খৰা অঞ্চলত ইনফাৰ্ট কেমেৰা স্থাপন কৰিছে যাতে বাঘৰ সংখ্যা কিমানটা বাঘ আছে সেয়া নিৰূপণ কৰিবলৈ তেওঁলোকে সক্ষম হয় তাৰ বাবে তেওঁলোকে ব্যৱস্থা লৈছে কিন্তু বাঘ কিন্তু পিঞ্জিয়াবদ্ধ হোৱা নাই আৰু বাঘে ঘনে ঘনে চুং সলাই কেতিয়াবা কামাখ্যা গাঁও নাম কামাখ্যা তাৰপিছত সোণাৰী গাঁও বা কেতিয়াবা হাতীমোৰালৈ যায়গৈ বাঘ আৰু পুনৰ এতিয়ালৈ দুদিন পিছত বাঘ আহে আৰু এইদৰে এই অঞ্চলটোত সন্ত্ৰাস চলাইছে চাহ বাগিচাত চৰিবলৈ যোৱা গৰু ছাগলী নিধন কৰিছে তাৰ সমান্তৰালকৈ মানুহৰ ঘৰৰ পাছফালে নিশাৰ বাঘত পশুধন চিকাৰ লক্ষ্য কালি এইখন ঘৰৰ পাছফালেই আহিছিলে বাঘ আৰু স্থানীয় ৰাইজে হুলস্থুল কৰাৰ পিছত ফটকা ফুটোৱাৰ পিছত বাঘে এই স্থান ত্যাগ কৰে কিন্তু বাঘ এতিয়াও এই অঞ্চলটোত বিচৰণ কৰি থকাৰ সন্দেহ প্ৰকাশ কৰিছে আৰু এয়া ৰাইজ নিশাৰ ভাগত ওলাই যাবলৈকে ভয় কৰা হৈছে বা বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰী যাবলৈ ভয় কৰিছে কিয়নো কিছুদিন পূৰ্বে নাম কামাখ্যা গাঁও যে প্ৰাথমিক বিদ্যালয় আছে বিদ্যালয়ৰ কাষেদি বাঘ পাৰ হৈছিল আৰু তাৰপিছত সেই বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীয়ে কিন্তু বিদ্যালয় আহি আহিবলৈ বাদ দিছে বা তেওঁলোকৰ অভিভাৱকে বিদ্যালয়লৈ পঠাবলৈ বাধা আৰোপ কৰিছে কিয়নো বাঘ চাহ বাগিচাৰ মাজতো থাকে পথ অতিক্ৰম কৰাও তেওঁলোকে দেখিছে বা এই অঞ্চলটোত বাঘে বিচন কৰি থকা প্ৰায় সকলোৱে দেখিছে যাৰ ফলত এই অঞ্চলত আতংকময় পৰিৱেশে বিৰাজ কৰিছে আৰু কালি কালি যিহেতু ইয়াত এখন সভা হৈছিল কামাখ্যা গাঁৱে কামাখ্যা গাঁৱৰ মন্ত্ৰী কেশৱ মহন্তও আছে তেওঁ ঘোষণা কৰিছে যে কামাখ্যা মন্দিৰ যি শিলঘাটৰ কামাখ্যা দেৱালয় দেৱালয়ৰ পৰা কামাখ্যা পাহাৰ এই কামাখ্যা পাহাৰ আৰু কলিয়াবৰ চাহ বেছি তাৰ সীমাৰে হাতীমূৰালৈকে প্ৰায় সাত কিলোমিটাৰ দৈকৈ চ'লাৰ ফেঞ্চিঙৰ ব্যৱস্থা কৰিব কিন্তু সেয়া কৰোঁতে হয়তো এমাহ দুমাহ লাগি যাব আৰু ইতিমধ্যে বন বিভাগে হাবি জংঘল চাফা চাফা কৰাৰ কাম আৰম্ভ কৰিছে আৰু এই অঞ্চলটোত অত্যাধুনিক চ'লাৰ ফেঞ্চিং দিয়াৰ কথা কৈছে যাৰ ফলত বাঘ আৰু হাতীৰ উপদ্ৰৱ এই অঞ্চলটোত হ্ৰাস হ'ব যিহেতু এই অঞ্চলটোত দীৰ্ঘদিনী বাঘৰ লগতে হাতীৰ উপদ্ৰৱ অব্যাহত আছে আৰু সেয়া দূৰ কৰিবলৈ বন বিভাগে বিশেষ পদক্ষেপ লোৱা বুলি কালি তথ্য সদৰি কৰিছে যে এই অঞ্চলটোত উন্নত অত্যাধুনিক চ'লাৰ পাৱাৰ ফেঞ্চিং স্থাপন কৰা হ'ব যাতে বাঘ আৰু হাতী এই অঞ্চলটোত প্ৰৱেশ কৰিব নোৱাৰে আৰু তাৰ পিছতো কিন্তু এই অঞ্চলটোত এতিয়াও কিন্তু বাঘৰ আতংক হ্ৰাস হোৱা নাই বা আতংক মাৰ যোৱা নাই বাঘে ঘনে ঘোনে চুং খলাইছে কেতিয়াবা কামাখ্যা গাঁও কেতিয়াবা সোণাৰী গাঁও কেতিয়াবা কলিয়াবৰ চাবৰ এনেদৰে বিভিন্ন স্থান সলনি কৰি কৰি বাঘে বিচৰণ কৰিছে আৰু সময় বুজি তেওঁ বাগিচাত চৰিবলৈ যায় গৰু ছাগলী নিৰ্ধাৰণ কৰিছে মানুহৰ ঘৰৰ পাছফালৰ পৰা গৰু ছাগলী নিৰ্ধাৰণ কৰিছে এক প্ৰকাৰ সন্ত্ৰাস সৃষ্টি কৰিছে এই অঞ্চলটোত বন বিভাগে চেষ্টা কৰিছে যদি বাঘ ক্ৰয় কৰিবলৈ সফল হোৱা নাই আৰু এনেদৰে এই অঞ্চলটোত বাঘে এক প্ৰকাৰ সন্ত্ৰাস চলাইছে বন বিভাগে তেওঁলোকৰ কৰ্তব্য পালন কৰিছে কিন্তু তাৰপিছতো বন বিভাগে বাঘ কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই আৰু এই অঞ্চলটোত এক প্ৰকাৰ সন্ত্ৰাসহে বিৰাজ কৰিছে আৰু এনেদৰেই দেখা গৈছে এই অঞ্চলটোত বাঘৰ যি আতংক বিগত প্ৰায় দুই তিনিমাহ ধৰি এই অঞ্চলটো অব্যাহত আছে বহুতো পশুধন প্ৰায় ত্ৰিছ চল্লিছৰো অধিক পশুধন নিধন কৰিছে অৱশ্যে কালি বন বিভাগৰ উদ্যোগতে ডাব্লিউ ডাব্লিউ এফে কিছু ক্ষতিগ্ৰস্ত কিন্তু প্ৰায় তেৰজনকৈ লোকক ক্ষতিগ্ৰস্ত প্ৰদান কৰিছে কিন্তু পৰৱৰ্তী সময়ত সেইসকল ক্ষতিগ্ৰস্ত চৰকাৰৰ ফালৰ পৰা ক্ষতিপূৰণ দিয়াৰ কথা উল্লেখ কৰিছে আৰু তাৰ সমান্তৰালকে কিন্তু বাঘে তাৰপিছতো কিন্তু বাঘে আতংক সৃষ্টি কৰি আছে বাঘ বিভিন্ন স্থান পৰিভ্ৰমণ কৰিছে বন বিভাগে তৎপৰ হৈছে যদিও কিন্তু বাঘৰ আতংক এই অঞ্চলটোত কিন্তু ৰোধ হোৱা নাই